নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্য প্ৰাইম টাইম শ্ব' আৰু এই মুহূৰ্তৰ বা আজিৰ দিনটোৰ এক গুৰুত্বপূৰ্ণ খবৰ হৈছে টিআৰপি বা টেলিভিশ্যনৰ ৰেটিঙক লৈ শেহতীয়াকৈ মুম্বাই পুলিচে কৰা কেইটামান বিস্ফোৰণে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে সমগ্ৰ দেশজুৰি টিআৰপিৰ বৃদ্ধিৰ নামত জালিয়াতি কৰিছে তিনিটাকৈ ৰাষ্ট্ৰীয় চেনেলে এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে মুম্বাই আৰক্ষীয়ে আৰু এই ঘটনাৰ পিছতে এতিয়া স্বাভাৱিকতে বিভিন্ন মহলত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰিপাব্লিক টিভিৰ বিৰুদ্ধে বিস্ফোৰণ ঘটাইছে এই ধৰণে মুম্বাই আৰক্ষীয়ে আৰু সঞ্চালক সম্পাদকক শীঘ্ৰে জেৰা কৰিবলৈ সাজু হৈছে মুম্বাই আৰক্ষীয়ে আজি এক সংবাদমেলত মুম্বাই আৰক্ষী প্ৰধানে ক'লে যে ধন ব্যয় কৰি ৰিপাব্লিক টিভিয়ে প্ৰতি সপ্তাহে বৃদ্ধি কৰি আহিছে টিআৰপি অৰ্থাৎ টেলিভিশ্যনৰ ৰেটিং যিয়ে বুজায় যে কিমান দৰ্শকে আচলতে আঁকোৱালি লৈছে বা কিমান দৰ্শকে সেই সময়ছোৱাত সেই টিভি চাইছে বা সেই বিশেষ এটা চেনেল বা বিশেষ এটা প্ৰগ্ৰেম চাইছে সেই সম্পৰ্কে আচলতে সেই টিআৰপি বা টিভিৰ ৰেটিং বঢ়াবলৈ ধনৰ লেনদেন কৰাৰ এক গুৰুতৰ অভিযোগ আনিছে ইতিমধ্যে এই সন্দৰ্ভত মুম্বাই আৰক্ষীয়ে শীঘ্ৰে চমন জাৰি কৰিব ইংৰাজী নিউজ চেনেলটোৰ সঞ্চালক সম্পাদককে ধৰি কেইবাজনো কাৰ্যবাহী বুলি জানিব পৰা গৈছে আনহাতে এই খবৰৰ পিছতে ৰিপাব্লিক টিভিয়ে স্বাভাৱিকতে মুম্বাই পুলিচক উভতি ধৰিছে আৰু মুম্বাই পুলিচৰ বিৰুদ্ধে যথেষ্ট সোচ্চাৰ হৈছে ৰিপাব্লিক টিভি কিন্তু তদন্ত কৰিব এতিয়া ৰিপাব্লিক টিভিৰ বেংক একাউণ্টটো মুম্বাই আৰক্ষীয়ে সেইখিনি কথা স্পষ্টকৈ জনাইছে মুম্বাই আৰক্ষীক প্ৰত্যাহ্বান জনাই গোচৰ তৰাৰ ভাবুকি দিছে চেনেলটোৰ মুখ্য সম্পাদক অৰ্ণৱ গোস্বামীয়ে তিনিটাকৈ চেনেল যাৰ ভিতৰত এটা হৈছে ৰিপাব্লিক টিভি আন দুটা চেনেলৰ ভিতৰত এটা বক্স চিনেমা আৰু আন এটা চেনেল আছে সেয়া হৈছে ফক টিভি সেয়া মাৰাঠী ভাষাৰ চেনেল এটা এতিয়া প্ৰশ্ন হৈছে যেতিয়া টিভিৰ ৰেটিঙৰ নামত এই ধৰণৰ বিস্ফোৰক কেতবোৰ ভাষ্য আৰক্ষীৰ ফালৰ পৰা আহিছে স্বাভাৱিকতে প্ৰতিক্ৰিয়া সৃষ্টি হ'ব য'ত কোৱা হৈছিল যে অধিক এডভাৰটাইজমেণ্টৰ বাবে আচলতে এই মেনিপুলেশ্যন বা এই খেলি মেলি কৰা হৈছিল বা ৰেটিং বঢ়াবলৈ যৎপূৰ্ণ চেষ্টা চলাইছিল এই চেনেল কেইটাই কি কৈছিল মুম্বাই আৰক্ষীয়ে প্ৰথমে সেয়া শুনক এক নয়া ৰেকেট যো কি মুম্বাই পুলিচ কে হামাৰি ক্ৰাইম ব্ৰাঞ্চ কে হাত লগা হে অনৰ্থ কিয়া গয়া হে ইয়ে ৰেকেট হে ফলছ টিআৰপি কা টেলিভিজন কি যো এডভাৰটাইজিং ইণ্ডাষ্ট্ৰি হে উছকা এষ্টিমেট 30 সে 40 হাজাৰ কৰোৰ কে বীচ মে লগায়া জাতা হে টিআরপি কো মেজার করনে কে লিয়ে এক বিএআরসি নাম কি এক এজেন্সি হ্যা অর্গানাইজেশন হ্যা ইনভেস্টিগেশন কে দৌরান ইয়ে বাত সামনে আই কে কুছ এক্স এমপ্লয়িজ হনসা কে জো কি বিএআরসি কে সাথ কাম করতে হ্যাঁ ও ইস ডেটা কো কম্প্রোমাইজ কর রহে থে টেলিভিশন চ্যানেল সে শেয়ার কর রহে থে জো হমারে সামনে জানকারি আই জো অব তক ইনভেস্টিগেশন হুয়া উসমে তিন ऐसी आइडेंटिटीज हैं या तीन ऐसे चैनल्स कहूँगा जिनके बारे में हमको जानकारी प्राप्त हुई है एविडेंस प्राप्त हुई है दो तो छोटे चैनल थे फक्त मराठी एंड बॉक्स सिनेमा इनके जो ओनर्स हैं उनको आज कस्टडी में ले लिया गया है अरेस्ट कर लिया गया है बीएआरसी ने जो अपनी एनालिटिकल रिपोर्ट सबमिट की है उसमें जो नाम सामने आया है वो है रिपब्लिक टेलीविजन का जिसमें के सस्पिशन स्ट्रेंथ टीआरपी के देखे गए हमने ऐसे कस्टमर्स जिनको अप्रोच किया गया था मैनिपुलेट किया गया था जब उनको बुला के उनसे पूछताछ करी तो उन्होंने एडमिट किया कि उनको पैसा दिया गया था ये विशेष चैनल को ऑपरेट करने के लिए जो गुने के इन्वेस्टिगेशन में जो अब सामने आ रहे हैं और रिपब्लिक टीवी वहां काम करने वाले लोग या उस कंपनी के डायरेक्टर्स या प्रमोटर्स इन्वॉल्व होने के चांसेस हैं আচলতে এই টেলিভিশ্যনৰ ৰেটিং কিমান নিৰ্ধাৰণ কৰিবলৈ কোনো নিৰ্দিষ্ট দৰ্শকৰ ঘৰত বা টেলিভিশ্যন ছেটৰ সৈতে তেওঁলোকে কি চাইছে সেই সম্পৰ্কে একো একোটা যন্ত্ৰ লগোৱা হয় সাধাৰণ ভাষাত মিটাৰ বুলি ধৰি ল'ব পাৰোঁ আৰু কিন্তু সেই মিটাৰ ক'ত লগোৱা হৈছে কাৰ ঘৰত লগোৱা হৈছে সেইখিনি অত্যন্ত গোপনীয় থাকে কিন্তু এই ক্ষেত্ৰত মুম্বাই আৰক্ষীয়ে দাবী কৰিছে যে সেয়া গোপনীয় হৈ থকা নাছিল একাংশ প্ৰতিষ্ঠানটোৰ যি প্ৰতিষ্ঠানে জোখ মাপ কৰে কিমান ৰেটিং আহিছে কোনটো চেনেলৰ সেই এছাম কৰ্মচাৰীয়ে